এছ আই জুনমণি ৰাভাৰ মৃত্যুৰ পিছতে এতিয়া সমগ্ৰ অসমত শোকাকুল পৰিৱেশ হয়। তেওঁৰ মৃত্যুৰ পিছতে জুনমণি ৰাভাই বিহু নৃত্য প্ৰদৰ্শন কৰা এটি ভিডিঅ' এতিয়া সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে। ভিডিঅ'টো দেখি আপোনাৰো সঁচাকৈয়ে চকু পানী ওলাব। আহকচোন আমি সেই ভিডিঅ'টোৰ কিছু অংশ আমি চাওঁ। বহাগৰ বিহুতে নচা এইটো আছিল শেষৰটো ভিডিঅ' হয়। খুব সুন্দৰকৈ এয়া বিহু নৃত্য প্ৰদৰ্শন কৰা দেখা গৈছে জুনমণি ৰাভাক। সকলোৰে লগত আচলতে মিলিজুলি থাকিছিল জুনমণি ৰাভা, আৰু এতিয়া সমগ্ৰ অসমবাসীয়ে চকুলো টুকিছে। এটাই ক'ম, তেখেতৰ আত্মাই যেন সদগতি লাভ কৰে, যাতে তেওঁ য'তে আছে ভালে থাকক।